নমস্কাৰ ক'বলৈ ভাষা নাই গম পাইছোঁ সকলোৱে খুব বেয়া পাইছে আৰু সকলোকে হাত জুৰি আজি ক্ষমা বিচাৰিছোঁ সৰু ভাবি আপোনালোকৰ নতুনকৈ অহা বুলি মোক মাফ কৰি দিয়ে যেন তাৰে কামনা কৰিছোঁ যেন আপোনালোকে ভাতি আকৌ মোক যেন আঁকোৱালি লয় সেইটোৱে অনুৰোধ জনাইছোঁ মই যেনী খুব সাধাৰণ ছোৱালী খুব সৰু ছোৱালী খুব বেলেগ ধৰণে আপব্ৰেঙিং পাইছোঁ আৰু আই এম রিয়েলি সরি ফর ইট আই এম এম রিয়েলি সরি আই থিংক ন ওৱান এক্সপেক্টেড মি কোনো আশা পৰা মই গম পাইছি সবই ডিসাপ ডিসাপটেড দিছে কিন্তু আজি বেয়া লাগিছে মোৰ বহুত কাৰণ মই নিজৰ নিজে কৰিছোঁ এইখিন কাম মোৰ ভাল অকণমান যদি ভাল পাইছিল তেন্তে মোৰ শব্দবোৰৰ যি যি ধৰণে ক'লোঁ সেইখিনি যেন আপোনালোকে ভাতি আকৌ মোক যেন আঁকোৱালি লয় সেইটোৱে অনুৰোধ জনাইছোঁ আৰু বয়সক লৈ যি কথা ক'লোঁ সেইটো মোৰ নিজৰ পাৰ্চনেল ভিউ মই পিছৰখিনি চাগে ভিডিঅ'টো তাতে নাই ক্লিপটো নাই মই এইটোৱেই চিন্তা কৰি কৈছিলোঁ যে সদায় বেকআপ প্লেন এটা থাকিব লাগে পঢ়া শুনাৰ লগতে একেলগে দুটা বস্তু যদি মেইনটেইন কৰিব পাৰে তেন্তে খুবেই ভাল কথা কিন্তু কিছুমানে সম্ভৱ নোহোৱা হৈ যায় কিছুমানে কৰিব নোৱাৰে তেতিয়া তেতিয়া প্ৰব্লেম হ'ব পাৰে নিজৰ অসুবিধা হ'ব পাৰে সেইটো কাৰণেই ক'লোঁ বাকী ময়ো জানো ময়ো সৰুৰ পৰাই কাম কৰি আহিছোঁ মই সেইটো কাৰণে পঢ়া শুনাৰ কথা কৈছিলোঁ যাতে পাছতকৈ একো প্ৰব্লেম নহয় বা আপোনালোকে যি পাবলৈ বিচাৰিছে সেয়া যদি নাপায় পাছতকৈ আপোনাৰ এই আপুনি আৰ্টজন কৰি থোৱা ডিগ্ৰী বা পঢ়া শুনা কিনি আপোনাক পাছতকৈ সহায় কৰে এইটো মোৰ পাৰ্চনেল ভিউ আছে মই কাকো টাৰ্গেট কৰি কাকো হিউমিলেট কৰি য়াং মডেলচ যোনে অবভিয়াছলি বহুত নাম কৰি আছে এতিয়া কাম কৰি আছে সিহঁতক লৈ একো এনেকুৱা ধৰণৰ কথা নহয় কিন্তু নিজ চকুৰ আগত মই অলপ দেখিছোঁ ছোৱালী কষ্ট পোৱা সেইটো কাৰণে সেইটো চেন্সত ক'লোঁ আৰু কোৰিঅ'গ্ৰাফাৰ্চ মই কিমান বেছি ভাল পাওঁ সেয়া চাগে কিমান বেছি ফ'ল' কৰোঁ সেয়া চাগে মুখেৰে ক'ব নোৱাৰোঁ বেয়া পাইছে বহুতে চবেই বেয়া বেয়া কমেণ্ট লিখিছে যোনে চবেই বহুত বেছি ভাল পাইছিলে বেয়া পাইছে এতিয়া আপোনালোকেতো বেয়া পাইছে ঠিকে আছে কিন্তু মোৰ কেনেকুৱা লাগিছে সেয়া মই গম পাওঁ আৰু চাগে এতিয়া এয়া কৈ পেলাই চাগে মই এক্সপ্ৰেছ কৰিব নোৱাৰোঁ নাজানো মই এইখিনিৰ পৰা ওলাই ওলাই আহিব পাৰিম নে নাই কাৰণ ইণ্টেনচনী মই একো কোৱা নাই ইয়াৰ আগতেও মই ইণ্টাৰভিউ দিছোঁ ইয়াৰ আগতেও মই কাম কৰিছোঁ লাইভ আহিছোঁ ময়ো ট্ৰল হোৱাৰ ফলত ভুলত মই অলপ ধৈৰ্য অনু ধৰি মই যোনখিনি পালোঁ সেইখিনি আকৌ মই এক্সপ্লেইন কৰিবলৈ চেষ্টা কৰিলোঁ মানুহক যে তোমালোকে মোক এনেকৈ কিয় কৈ আছা মই এয়া কৰি থৈছোঁ এয়া কৰিছোঁ কিয় এইখিনি কথা কোৱা নাই কিয় মেকআপক লৈ কৈছা কিয় কৈছা কিয় সেয়া এক্সপ্লেইন কৰিব যাওঁতে মোৰ বস্তুবোৰ অলপমান বেলেগ ধৰণৰ হৈ গ'ল মই যেনী খুব সাধাৰণ ছোৱালী আৰু খুব সৰু ছোৱালী খুব বেলেগ ধৰণে আপব্ৰিঙিং পাইছোঁ আৰু আই এম ৰিয়েলি চৰি ফৰ ইট আই এম আম ৰিয়েলি চৰি আই থিংক ন' ওৱান এক্সপেক্টেড মি কোনো আশা কৰা নাছিলে মোৰ পৰা মই গম পাইছোঁ সবেই ডিচএপইণ্টেড ডিচএপইণ্টেড দিছে মোৰ এনেকুৱা নহয় আৰু এনেকুৱা কথা ইমান অহংকাৰ নাই মোৰ গান মই কেতিয়াও জহোৱা নাই নিজৰ বিষয়ে প্ৰাউডহে ফিল কৰোঁ কিন্তু আজি বেয়া লাগিছে মোৰ বহুত কাৰণ মই নিজৰ নিজে কৰিছোঁ এইখিনি কাম আৰু আজি আপোনালোকক সকলোকে প্ৰমিছ কৰিছোঁ নেক্সট টাইমৰ পৰা কেতিয়াও কোনো ধৰণৰ ষ্টেটমেণ্ট মোৰ ফালৰ পৰা আপোনালোকলৈ আগলৈ মই কেতিয়াও আগবঢ়াই নিদিওঁ আজিকালি কামৰ ক্ষেত্ৰত যদি মই সেইখিনিৰ পৰা আগ উঠি আহিব পাৰোঁ যদি আপোনালোকে বস্তুবোৰ বুজি পাই মোৰ মনৰ কথা আজি মই যিমানখিনি ক'লোঁ এতিয়াখিনি যদি আপোনালোকক সঁচা লাগিলে যদি অভিনয় লাগিছে তেন্তে নাজানো যদি সঁচা লাগিছে তেন্তে চাগে আইল কাম বেক